নমস্কাৰ মই গোপাল কলিতা মই মোৰ জি কে ব্লগৰ জৰিয়তে আজি এটা আপোনালোক বিশেষ টপিকৰ ওপৰত মই ক'বলৈ লৈছোঁ হাঁহ গছৰ ওপৰত কথাতে কয় আমাৰ অসমীয়া সমাজখনত যে যাৰ নাই বাঁহ তাৰ নাই হাঁহ হয় কৃষিজি কৃষিজীৱী আমাৰ যিখিনি অসমীয়া আছে তেওঁলোকৰ বাবে অতি প্ৰয়োজনীয় বাঁহ গছৰ বিষয়ে কিছু কথা ক'বলৈ বিচাৰিছোঁ পৃথিৱীৰ ভিতৰতে কম সময়ত অতি ক্ষীপ্ৰতাৰে বৃদ্ধি হোৱা এই বাঁহগছ হ'ল অতি ওখ ঘাঁহ জাতীয় এক প্ৰকাৰ গছ এই গছবিধ এছিয়াৰ ভিতৰত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সা আমাৰ ইয়াতে সৰ্বাধিক পৰিমাণে পোৱা যায় অসমৰ হাবিত প্ৰায় ছাব্বিছবিধৰ প্ৰজাতি পোৱা গৈছে এতিয়ালৈকে বাঁহ গছেই হ'ল সেউজীয়া সোণ আমাৰ অসমত দেশৰ উত্তৰ পূবাঞ্চলত মুঠ বাঁহ উৎপাদনৰ পঁয়ষষ্ঠি শতাংশ অৰ্থাৎ প্ৰায় নব্বৈ মিলিয়ন টন উৎপাদন হয় ভাৰত চৰকাৰে উত্তৰ পূবাঞ্চলক কেন্দ্ৰ কৰি ৰাষ্ট্ৰীয় বাঁহ অভিযান অৰ্থাৎ নেশ্যনেল বেম্বো মিছন আৰম্ভ কৰিছে এইখিনিতে এটা কথা আপোনালোকক কওঁ যে দুহেজাৰ ন চনৰ ওঠৰ ছেপ্তেম্বৰত বিশ্ব বাঁহ সংস্থাই বেংককত প্ৰথমবাৰৰ বাবে বিশ্ব বাঁহ দিৱস ঘোষণা কৰিছে যি নহওক বাঁহ আগষ্ট অৰ্থাৎ এই আমাৰ সেউজীয়া সোণবিদৰ ব্যৱহাৰৰ দিশত চাবলৈ গ'লে বাঁহৰ গছটোৰ পৰা একদম আমাৰ এছাৰিডাললৈকে গছজোপাৰ প্ৰতিটো অংশই ব্যৱহৃত হয় বাঁহৰ কাঠি কামিৰে জেওৰা জপনা চি খৰাহি ঘৰ জাপি অসমীয়াৰ জাতীয় জীৱনৰ লগত জড়িত এটা প্ৰতীক জাপি টেবুল চকী মাছ ধৰা সামগ্ৰী যেনেকৈ জাকৈ খালৈ পল জুলুকি ইত্যাদি তৈয়াৰ হয় তাঁতশালৰ প্ৰায়বিলাক সামগ্ৰীয়ে বাঁহৰ পৰা তাঁতশাল যিটো আছে আমাৰ শাল মানে কাপোৰ বোবলৈ যিবিলাক ব্যৱহাৰ কৰা শাল তো তাতেই প্ৰায় যিমানখিনি সঁজুলি আছে গোটেইখিনি আমি বাঁহগছৰ পৰা তৈয়াৰ হয় লগতে খেতিপথাৰত কৃষকৰ উপযোগী আকৌ বহু সামগ্ৰী চব বাঁহেৰে তৈয়াৰ হয় বিভিন্ন বাদ্যযন্ত্ৰ বনাবলৈ বাঁহৰ ব্যৱহাৰ হয় কাগজ তৈয়াৰ হয় ইত্যাদি ৰান্ধনীশালত আনকি আমি জুই জ্বলাবলৈ চৌকাত যেতিয়া জুই জ্বলাব লাগে তেতিয়া আমি বাঁহৰ খৰি শুকান বাঁহৰ খৰি ব্যৱহাৰ কৰোঁ মাঘ বিহুৰ সময়টোত যি মেজি বনাওঁ আমি মাঘ বিহুৰ সময়টোত যি মেজি জ্বলাওঁ তো মেজি জ্বলাবলৈ আমি কি কৰোঁ বাঁহৰ ব্যৱহাৰ কৰোঁ এইটো আপোনালোকে চবেই জানে মেজি জ্বলাবলৈ জুই জ্বলাবলৈ এতিয়া আমি সকলোৱে জানো যে বাঁহৰ পূজাও কৰা হয় যেনেকৈ আমাৰ অসমত ভঠেলি উৎসৱ ভঠেলি উৎসৱ বুলি যাক ক'লে আজিকালি মেলা হ'ল তো ভঠেলি উৎসৱটো তো এই উৎসৱটো আমাৰ অসমত বিশেষকৈ নামনি অসমত এই উৎসৱটো পতা দেখা যায় গোৱালপাৰাত আছে আপোনাৰ মদন চতুৰ্দশীৰ দিনা বাঁহ পূজা কৰা হয় হাজং আৰু ৰাজবংশীসকলেও বসন্তকালত উদযাপন কৰা বাঁহ পূজাত মদন আৰু গোপালৰ প্ৰতীক ৰূপে তিনিডাল বাঁহ চুচি মাজি ধুনীয়া কৰি লৈ তাত পূজা অৰ্চনা কৰে শৰণীয়াসকলেও এই বাঁহ পূজা কৰে বাঁহ গোঁসাই উৎসৱ বাঁহ গোঁসাই উৎসৱ বুলি কয় বঙাইগাঁও জিলাৰ আপোনাৰ যিটো তালগুৰি তালগুৰিৰ শ্ৰী শ্ৰী কালী মন্দিৰত তাতেও জেঠ মাহৰ সময়টোত বাঁহ পূজা কৰা হয় অসমীয়াৰ খাদ্য বাঁহৰ যিটো থলুৱা খাদ্য এই বাঁহগছৰ পৰাই পোৱা খৰিচা বুলি যাক কওঁ কেনেকৈ বনায় যিটো বাঁহগাজ এই বাঁহগাজটো বিশেষকৈ আমি ভলুকা বাঁহৰ পৰাই বাঁহৰ গাজটো খাওঁ যিখিনি আমি মই দেখিছোঁ ইয়াতে শুনিছোঁ হা সিহঁতে ভলুকা বাঁহৰেই গছটো খায় বিশেষকৈ লগতে কাক বাঁহৰেও গছটো খাব পাৰে এই বাঁহগছৰ গুৰিৰ পৰা ওলোৱা এই কোমলীয়া যিটো গজালি আছে সেই গজালিটোকে মানুহে খাই খৰিচা তৈয়াৰ কৰে খৰিচাটো তৈয়াৰ কৰিবলৈ সেই বাঁহগছটোক পিচি লৈ সাত আঠদিনলৈকে তাই আমাৰ চিচাৰ বৈয়ামত যদি ৰাখি থৈ দিয়া যায় সেইটো অলপ টেঙা হয় টেঙা হোৱাৰ পিছতে তাক খৰিচা বুলি কোৱা হয় বাঁহগছৰ খৰিচাৰ পৰা স্বাস্থ্যৰ বাবে অতি উপকাৰী বহুত উপকাৰ আছে স্বাস্থ্যৰ কাৰণে তো আমি চাওঁ আহিছোঁ বাঁহগাজত প্ৰচুৰ পৰিমাণে ফাইবাৰ থকাৰ বাবে কলেষ্টেৰল কমাত সহায়ক হয় ইয়াত ছুগাৰ হাইড কাৰ্বহাইড্ৰেট আৰু কেলৰি কম থকাৰ কাৰণে ওজন কমাত ইয়াত সহায়ক মানুহৰ ওজন যিটো তো বাঁহগাজত থকা পটেছিয়ামে আমাৰ ৰক্তচাপ ৰক্তচাপ যিটো ব্লাড প্ৰেছাৰ সেইটো নিয়ন্ত্ৰণ ৰখাত সহায় কৰে ফাইটষ্টেৰল বুলি যিটো বস্তু আছে বঁগগাজত থাকে ফাইটস্টেরল এই তত্ত্বটাই ক্যান্সার প্রতিরোধ করে বঁগাজত থাকা এন্টিঅক্সিডেন্ট মিনারেল ভিটামিন আৰু ট্রেস এলিমেন্টর বাবে শরীরের রোগ প্রতিরোধ ক্ষমতাটো বাড়ে লগাত সহায়ক হয় হজম ক্রিয়াত কাম করে ডায়রিয়া ভাল করে পিত্তৰ বি উপশম করে পেলুর চিকিৎসা পেটর পুরনিত এই বঁগাজ সম্পূর্ণরূপে ব্যবহৃত হয় গেছে আৰু একটা বড় দরকারি কথা যে মহিলার ঋতুস্রাবর সময়ত যিটো বিষ হয় সেই বিষ আৰু প্ৰসৱৰ মানে যেতিয়া পলম হয় বিলম্ব হয় তাতো আমাৰ বাঁহগাজটো উপযোগী হয় এণ্টি ইনফ্লেমেণ্টেৰী আৰু বিষহাৰক গুণৰ বাবে বাঁহগাজটো কটা চিঙা আমাৰ কাটিলে লগায় সেইটোৰ কাৰণে ঘাঁহ খোৱা আদিত এই যদি লেপন দিয়া যায় লেপন দিলেও আমাৰ সুফল পোৱা যায় অসমীয়াৰ ঘৰত বসন্ত ওলোৱাটো এই বাঁহগাজৰ মাগুৰ মাছেৰে বনায় খাটা প্রথা আমার তাতে আছে ভাল পায় বলে কয়া তারপিছ যাই বৃশ্চিক বাঁ সরপদংশন বাহগাজের প্রয়োগ হয়ে আছে ইয়ার উপরেও বরলে বিধা বিছাই ডা আদিতো বাহ মানে ব্যবহার করে তেক উপশম ঘটে চুলি সরার ক্ষেত্রে তো করা হয় ব্যবহার করা হয় সর লীর সৌজারি যেটা জোক সোমাব তো বহ গাজ অনুমান যদি দিয়া যায় মানে থেতিলালৈ খুৱাই দিয়া যায় তেতিয়া সেই যোগটো ওলাই আহে এনেকুৱা কামতেই আমাৰ বাঁহগাজবিলাক ব্যৱহাৰ কিন্তু এটা কথা মন কৰিবলগীয়া যদি গঁড়ল থাইৰয়ড বা হাইপ'থাইৰয়ড তেনেকুৱা ধৰণৰ কোনোবা ৰোগী আছে তেওঁলোকে কিন্তু বাঁহগাজটো খাব নালাগে তেওঁলোকে নোখোৱাটোৱে মংগলজনক হয় এয়া আছিল আমাৰ বাঁহ বা বাঁহগাজৰ উপকাৰিতা ব্যৱহাৰিক দিশত হোৱা কিছু তথ্য আছিলে কিন্তু আমাৰ সমাজত ইয়াৰ কিছু অপকাৰিতা বা অমংগল হৈছে কাৰো নথকা নহয় যেনে বাঁহগছ ফুলা আমি শুনিছোঁ বাঁহগছো ফুলে তো এই ফুলাটোৱেই অলপ বেলেগ ধৰণৰ কথা বাঁহগাজ ফুলে আপোনাৰ প্ৰতি ষাঠিৰ পৰা নব্বৈ বছৰৰ মূৰত বাঁহগাজটো ফুলে এই ফুলৰ পৰা এটা বীজ হয় যাক আমি বাঁহ ধান বা বেম্ব ৰাইজ বুলি জানো এই বীজটো যেতিয়া এন্দুৰে খাব এন্দুৰে খালে তাৰ প্ৰজনন ক্ষমতা বহুগুণে বাঢ়ে প্ৰজনন ক্ষমতা বাঢ়িলে সেই বহুত পোৱালি জোকায় আৰু সেই পোৱালি জোকালে সেই পোৱালিবিলাকে আহে মানুহৰ ঘৰত ধৰণৰ উপদ্ৰৱ চলায় উপদ্ৰৱ চলাই বিভিন্ন ধৰণৰ বস্তু খাদ্য সম্ভাৰক আদি কৰি নষ্ট কৰে ফলত ঘৰবিলাকত আলহী আহকলে দেখা দিয়ে লগতে ইয়াৰ পৰাই আপোনাৰ টাইফইড টাইফাছ প্লেগ এনেকুৱা ধৰণৰ কিছুমান বেমাৰো বৃদ্ধি পায় যাৰ ফলত মৃত্যু পৰ্যন্ত ঘটে সেইকাৰণে আমাৰ অসমীয়া সমাজত ঘৰবিলাকত এইটো এটা প্ৰচাৰ এটা হৈ আছে আগৰ পৰাই যে এইটো অমংগলৰ কাৰক বাঁহগছ এইবোৰ এইটো এই বাঁহগছ কেইজোপামান আমি চিনি লওঁতে বাঁহ গছ চিনি নাপালে নহ'ব জানিবলগীয়া মই স্কিনত ছাইডত মই কিছুমান বাঁহ গছৰ হেৰি দেখাই আছোঁ চাই লওক তো প্ৰথমতে আহিব লুকা বাঁহ যাক খৰিচা বনাবলৈ একদম ঘৰৰ বিভিন্ন খুঁটা আদি বনাবলৈ বেৰ আদি বনাবলৈ আমি ভলুকা বাঁহ ব্যৱহাৰ কৰোঁ ইয়াৰ হ'ল ভলুকা বাঁহ কাক বাঁহ ইয়াৰেও খৰিচা বনোৱা হয় কাক বাঁহ এজোপা যি আছে কাক বাঁহৰে খৰিচা বনোৱা হয় তাৰপিছত ধৰি লওক কটা বাঁহ কটা বাঁহটো আমি জানোৱেই জেওৰা খৰি আদিৰ কাৰণে ব্যৱহাৰ হয় জাতি বাঁহ আছে জাতি বাহটো আমাৰ কাগজ ঘৰ বনোৱা আদি বিভিন্ন কাম বনাবলৈ জাতি বাহটো অতি ব্যৱহৃত বিজুলী বাঁহ আছে বিজুলী বাঁহটো আমি জানো সৰু সৰু বাঁহ দীঘল হয় বৰশী বনাবলৈ এইটো ব্যৱহাৰ কৰোঁ বাদ্যযন্ত্ৰ জেওৰা আদি দিবলৈও এই ব্যৱহৃত হয় বিজুলী বাঁহ তাৰপিছত আহিলে সেজ বাঁহ সেজবাহটো বাগিচা সজাবলৈ ধুনীয়া বৰ ধুনীয়া জপা বাঁহ তাৰপিছত আহিলে বাঁহৰ হালধীয়া বাঁহ আছে এজোপা এইজোপা হালধীয়া বাঁহ ঘৰ সজোৱা আদি কামতে ব্যৱহাৰ হয় তাৰপিছত আহিলে মূলী বাঁহ বিশেষ একো কাম নাই নহ'লেও এইবিলাক খৰি সজা খৰি বনাবলৈ বা অন্য বেৰ আদি দিবলৈ মূলী বাঁহটো ব্যৱহাৰ কৰিব পাৰি আহিলে মাধৈ বাঁহ মাধৈ বাহ দেখিছে কেনেকুৱা তাৰপিছত আহিলে মকাল বাঁহ মকালবাহ নাম শুনিছে চাগে আপোনালোকে মকাল বাঁহটো চাই লওক এনেকুৱা ধৰণৰ বাঁহ তাৰপিছত আহিলে বজাল বাঁহ যিটো একদম ঘন জংঘলত পোৱা যায় এক প্ৰকাৰ যে বিশেষ এটা কামো নহয় তাৰপিছত আহিলে নলবাহ দলৈ বাঁহ দলৈ বাঁহটো আপুনি ঘৰুৱা কামত কিছুমান বনাবলৈ ঘৰ ওচৰ বনাবলৈ ব্যৱহাৰ কৰিব পাৰি ক'লা বাঁহ আছে খাওলাম বাঁহ খাওলামটো এক প্ৰকাৰৰ বাঁহ হয় তাৰপিছত আহিলে কলা বাঁহ কলা বাঁহটো আমি বাদ্যযন্ত্ৰ বনাবলৈ ব্যৱহাৰ কৰোঁ কলা বাঁহ তাৰপিছত আহিলে কলচি বাঁহ চাওকচোন এই বাঁহজোপা কেনেকুৱা কলচী কলচি এনেকুৱা এটা আকাৰৰ লয় সেইকাৰণে ইয়াক কলচি বাঁহ বৰ ধুনীয়া দেখিবলৈ তাৰপিছত আহিলে কণকণাই বাঁহ এইটো দেখিছে কণকণাই বাঁহ কণকণাই বাঁহ অতি দীঘল আৰু আপোনাৰ পূৰা ষ্ট্ৰেইট চিধা সেইকাৰণে আমি ঘৰৰ বিভিন্ন কামত ব্যৱহাৰ কৰিবলৈ কোন কাৰণে বাঁহটো আমি ব্যৱহাৰ কৰোঁ তাৰপিছত আৰু এটা বাঁহ আহিলে বুদ্ধ বেলী বাঁহ বুদ্ধ বেলী বাঁহ নাম শুনিছেনে নাজানো তাৰপিছত এই বুদ্ধ বেলী বাঁহটো ঘৰৰ বাগিচা সজাবলৈ এইটো আনে এয়া আছিল কেই প্ৰকাৰমান বাঁহ বাঁহ গছৰ বিষয়ে আপোনালোকক দিব লগা কিছু তথ্য বাঁহ গছে প্ৰচুৰ পৰিমাণে অক্সিজেন দিয়ে প্ৰচুৰ পৰিমাণে অক্সিজেন যোগান ধৰে বায়ুমণ্ডলত যাৰ কাৰণে আমি বাঁহগছৰ তলত যদি আমি জিৰণি লওঁ এটা ঠাণ্ডা ঠাণ্ডা অনুভৱ কৰোঁ এই গৰমৰ দিনত বাঁহগছৰ তলত জিৰাই এটা আৰাম বেলেগ ধৰণৰ আৰাম পোৱা যায় ঠাণ্ডা পৰি থাকে তো এই কথাটো আমি জানোৱেই সৌন্দৰ্যবিলাক এই বাঁহগছজোপা আমিনো কিয় নুপুতো ন আমি সজাব লাগে আমাৰ বাৰীখন এজোপা হ'লেও আমি যদি বাঁহগছ আমি ৰুওঁ প্ৰতিজন মানুহে সেইটো মোৰ ফালৰ পৰা এটা বিশেষ অনুৰোধ থাকিল সকলোৱে নিজৰ বাৰীখনত এজোপা হ'লেও বাঁহ ৰুৱক তো এয়াই আছিল ধন্যবাদ আপনার এই ভিডিওটি সম্পূর্ণরূপে শেষলকে বাবে আৰু আগন্তুক আকু এনেকা ধরনের ভিডিও বানাবলে উৎসাহ উদ্দীপনা দিবলৈ আপনাদের লাইক শেয়ার সাবস্ক্রাইব করিডিও নেক্সট ভিডিও কিছু চাবলকে ধন্যবাদ